আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত নতুন বিশ্ব অভিলেখ যশস্বী জয়ছোৱালৰ ৰোহিত কোহলি সূৰ্য কুমাৰক অতিক্ৰম যশস্বী জয়ছোৱালৰ 2024ত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত 1000 ৰাণ সম্পূৰ্ণ কৰা বিশ্বৰ প্ৰথমজন বেটছমেন যশস্বী এদিনীয়া ক্ৰিকেটত কেতিয়া খেলিবলৈ সুযোগ লাভ কৰিব যশস্বী জয়ছোৱালে ৰোহিত শৰ্মা বিৰাট কোহলি সূৰ্য কুমাৰ যাদৱৰ দৰে ভাৰতীয় শ্ৰেষ্ঠ বেটছমেনক পিছ পেলালে যুৱ বেটছমেন যশস্বী জয়ছোৱালে কিয়নো 2024ত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত ৰোহিত শৰ্মা বিৰাট কোহলি সূৰ্য কুমাৰ যাদৱক পিছ পেলাই আগবাঢ়ি গ'ল যশস্বী জয়ছোৱাল যুৱ খেলুৱৈগৰাকী ভাৰতৰে নহয় বিশ্বৰ প্ৰথমজন বেটছমেন হিচাপে পৰিগণিত হয় যিয়ে 2024ত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত সম্পূৰ্ণ কৰিলে 1000 ৰাণ যিজন বেটছমেনে টি20 বিশ্বকাপৰ এখনো মেচত খেলিবলৈ সুযোগেই লাভ কৰা নাছিল বিধ্বংসী বেটিঙেৰে ইটোৰ পিছত সিটো অভিলেখ সৃষ্টি কৰা টীম ইণ্ডিয়াৰ তাৰকা বেটছমেন যশস্বী জয়ছোৱালে এদিনীয়া ক্ৰিকেটত এখনো মেচ খেলিবলৈ সুযোগ লাভ নকৰাৰ পাছতো সকলো তাৰকা বেটছমেনক পিছ পেলাই ৰচিলে এই নতুন অভিলেখ IPL 2023ত বিধ্বংসী বেটিঙেৰে চৰ্চালৈ আহিছিল যশস্বী জয়ছোৱাল শেহতীয়াকৈ এই বছৰ ইংলেণ্ডৰ বিৰুদ্ধে টেষ্ট ক্ৰিকেটত সংগ্ৰহ কৰিছিল 700 অধিক ৰাণ দেওবাৰে শ্ৰীলংকাৰ বিৰুদ্ধে অনুষ্ঠিত দ্বিতীয়খন টি20 মেচত 8 অভাৰত শ্ৰীলংকাই ভাৰতক বান্ধি দিছিল 81 ৰাণৰ বিজয় লক্ষ্য মেচখনত যশস্বী জয়ছোৱালে 15টা বলত 30 ৰাণ সংগ্ৰহ কৰি পেভিলিয়নমুখী হয় সেই সময়ত ভাৰতে 10 ষ্ট্ৰাইক ৰেটেৰে বেটিং কৰিলেও মেচখনত জয়ী হ'লহেঁতেন কিন্তু যশস্বী জয়ছোৱালে বেটিং কৰিছিল 200 ষ্ট্ৰাইক ৰেটেৰে যশস্বী জয়ছোৱালে 15টা বলত 30 ৰাণ সংগ্ৰহ কৰা পাছতেই শ্ৰীলংকাৰ বিৰুদ্ধে ভাৰতৰ হৈ পৰিছিল সহজ জয় উল্লেখ্য যে যশস্বী জয়ছোৱালক দলৰ বিপৰ্যয়ৰ সময়ত খেলপথাৰত বিৰাট কোহলিৰ দৰে বহু সময়ত বেটিং কৰা দেখা যায় আৰু ৰোহিত শৰ্মাৰ দৰে আক্ৰমণাত্মক ৰূপতো বেটিং কৰা দেখা যায় ইয়া যশস্বী জয়ছোৱালৰ আন এক প্ৰতিভা শ্ৰীলংকাৰ বিৰুদ্ধে প্ৰথমখন টি20 মেচত 21টা বলত 40 ৰাণ আৰু দ্বিতীয়খন টি20 মেচত 15টা বলত সংগ্ৰহ কৰে 30 ৰাণ এয়াই যশস্বী জয়ছোৱাল ষ্টাৰ ক্ৰিকেটাৰ হিচাপে পৰিগণিত হোৱাৰ দিশে প্ৰথমটো খোজ 2024ত ভাৰতৰ হৈ যশস্বী জয়ছোৱালে খেলিছে মাত্ৰ 13খন মেচ এই 13খন মেচতেই তেওঁ সংগ্ৰহ কৰিছে 1023 ৰাণ 94 ষ্ট্ৰাইক ৰেটেৰে 2টা শতক 5টা অৰ্ধশতক আছে ভাৰতীয় যুৱ বেটছমেনজনৰ নামত যাৰ বাবে 2024ত জয়ছোৱাল বৰ্ষ বুলিও ক'ব পাৰি কিয়নো ভাৰতৰ হৈ সৰ্বাধিক ৰাণ আছে যশস্বী জয়ছোৱালৰ নামত উল্লেখ্য যে 2024ত যশস্বী জয়ছোৱালে সংগ্ৰহ কৰিলে 1023 ৰাণ ইয়াৰ পিছতে দ্বিতীয় স্থানত আছে ৰোহিত শৰ্মা যিয়ে 2024ত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত সংগ্ৰহ কৰিছে 833 ৰাণ তৃতীয় স্থানত আছে শুভমন গিল আৰু ইয়াৰ পিছতে আছে বিৰাট কোহলি যশস্বী জয়ছোৱাল হৈছে ভাৰতৰ নতুন ৰাণ মেচিন যিয়ে প্ৰতিখন মেচতেই দেখুৱাইছে সুন্দৰ প্ৰদৰ্শন টি20 মেচতো সুন্দৰ প্ৰদৰ্শন কৰিছে যশস্বী জয়ছোৱালে ভাৰতৰ হৈ যশস্বী জয়ছোৱালে খেলিছে 7খন টি20 মেচ টি20 ক্ৰিকেট টেষ্ট মেচত যিমান সফল সেইদৰে এদিনীয়া ক্ৰিকেটত খেলিবলৈ সুযোগ লাভ কৰিবনে যুৱ তাৰকা বেটছমেনগৰাকীয়ে কিয়নো এদিনীয়া ক্ৰিকেটত শুভমন গিলক দিয়া হয় উপ অধিনায়কৰ দায়িত্ব যাৰ বাবে শুভমন গিলৰ অধিক সুযোগ আছে শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া মেচ খেলাৰ এতিয়া লক্ষণীয় হ'ব এদিনীয়া ক্ৰিকেটত কেতিয়া খেলিবলৈ সুযোগ লাভ কৰিব যশস্বী জয়ছোৱালে যদি স্থান লাভ নকৰে তেতিয়া প্ৰশ্ন উত্থাপন হ'ব কিয় স্থান লাভ নাই কৰা ভাৰতীয় এদিনীয়া ক্ৰিকেটত কিয়নো যশস্বী জয়ছোৱাল এনে এজন খেলুৱৈ যাৰ বিধ্বংসী বেটিঙৰ বাবে অকলেই কোনো এটা দলৰ বিৰুদ্ধে হৈ পৰে মূৰৰ কামোৰণি আনহাতে শুভমন গিলৰো মূল প্ৰতিদ্বন্দ্বী হৈ পৰিছে যশস্বী জয়ছোৱাল এতিয়া যশস্বী জয়ছোৱালে এদিনীয়া ক্ৰিকেটত স্থান লাভ কৰে নে নকৰে তাৰ বাবে কৰিব লাগিব অপেক্ষা স্পৰ্টছ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট